हेलो गाइस आज এটা আলু পৰঠাৰ ৰেচিপি দেখুৱাম আহকচোন কেনেদৰে বনাইছো চাও এয়া সৰু বাটিৰে আঢ়ৈ বাটি লৈ লৈছো আটা লগতে হাফ চামুচ দি দিছো নিমখ আৰু 2 চামুচ দি দিছো ভেজিটেবল অইল এখিনি ভালদৰে মিহলাই লৈছো এতিয়া কুহুমিয়া গৰম পানীৰ সহায়ত এই আটাখিনি ভালদৰে মুঠি লম ঘৰত যেনেকৈ নৰমাল ৰুটি বনোৱাৰ বাবে আটা মুঠা হয় ঠিক তেনেদৰে আটাখিনি ভালদৰে মুঠি লৈছো এয়া দেখিছেনে কেনেদৰে আটাখিনি মুঠি লৈছো মোৰ আটা মুঠাৰ প্ৰায় শেষ হৈছে या देखिसे এতিয়া ভালদৰে মই আটাখিনি এনেদৰে ৰাখি পেলাই 10 ৰ পৰা 15 মিনিট সময়ৰ বাবে ইয়াক ভালদৰে ঢাকি ৰাখিম আটাৰ জায়গাত আপোনালোকে ময়দাও ব্যৱহাৰ কৰিব পাৰে এয়া চাওক 10 ৰ পৰা 15 মিনিট পিছত মোৰ আটাখিনি এনেকুৱা হৈছে এই পৰ্যায়তে মই অকমান অইল আকৌ এবাৰ ব্যৱহাৰ কৰিছো এয়া দেখিছে ভালদৰে এনেদৰে মুঠি লৈছো এতিয়া এই ডোটোৰ পৰা 4টা বলছ ৰেডি কৰি লম যেহেতু 4টা পৰঠাৰ বাবে মই আটা লৈছিলো সেইবাবে 4টা বলছ ৰেডি কৰি লৈছো এনে ধৰণে আনফালে 4টা আলু প্ৰেছাৰত এনে ধৰণে বইল কৰি লৈছিলো এতিয়া ইয়াত দি দিছো অকমান নিমখ আৰু দি দিছো অকমান জালুকৰ পাউডাৰ আৰু হাফ চামুচ দি দিছো জিৰা পাউডাৰ যেহেতু বইল কৰোতে আলুখিনি মই নিমখ দিছিলো সেইবাবে কমকৈ নিমখ ব্যৱহাৰ কৰিছো আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দিব আৰু দি দিলো সৰু চামুচেৰে 2 চামুচ সেজৱান সস আপোনালোকৰ যদি নাথাকে আপোনালোকে স্কিপও কৰিব পাৰে আৰু এয়া দি দিলো কেঁচা ধনিয়া আপোনালোকে ইয়াত পিয়াজ জলকীয়াও ব্যৱহাৰ কৰিব পাৰে মই কৰা নাই এতিয়া স্পুনৰ সহায়ত এনেদৰে ভালদৰে মিলাই লৈছো যেহেতু মোৰ আলুখিনি খুবেই গৰম সেইবাবে মই স্পুনৰ সহায় লৈছো আপোনালোকৰ যদি ঠাণ্ডা থাকে আপোনালোকে হাতেৰে ভালদৰে এনেদৰে হানি ল'ব পাৰে এয়া চাওক ভালদৰে মিহলোৱা হৈ গৈছে এতিয়া এই পৰ্যায়ত আলুৰ এনেকে সৰু সৰু বলছ বনাই লম আটাৰ ডোটোৰ পৰা যে বলছ ৰেডি কৰিছিলো সেই বলছটোতকৈ এক সাইজ সৰু বলছ ৰেডি কৰি লৈছো দেখিছে এতিয়া এটা এনেদৰে বল লৈছো আটাৰ আৰু এনেদৰে ৰাউন্ড কৰি 4টা আঙুলিৰ সহায়ত এনেদৰে চাৰিও সাইড দেখিছে চাৰিও সাইড কেনেদৰে চেপেটা কৰি দিছো ইয়াত মিডল পইণ্টত মই জোৰ দিয়া নাই দেখিছে এতিয়া আলুৰ বলছটো ভালদৰে মিডল পইণ্টত ৰাখি এনেদৰে বান্ধি লৈছো দেখিছে কেনেদৰে বান্ধি লৈছো এতিয়া অকমান হাতৰ সহায়ত চেপেটা কৰি লৈছো এনে ধৰণে একদম জোৰ নিদিয়াকৈ লাহে লাহে আৰু এতিয়া একদম হালকা হাতৰ সহায়ত মই এনেদৰে বেলি লম আপোনালোকে বেছি জোৰ দি নেবেলিব জোৰ দি বেলিলে কিন্তু আলুখিনি ফাটি ওলাই আহিব এনেদৰে ভালদৰে লাহে লাহে বেলি লব এয়া দেখিছে মোৰ বেলা হৈ গৈছে এতিয়া মই গেছত তাৱা বহাই এইখন দুয়োটা সাইড শুকান ভাবে ভাজি হেকি লম এনেদৰে হেকি লৈছো দেখিছে দুয়োটা সাইড ভালদৰে হেকি লোৱাৰ পিছত ইয়াত মই এনেদৰে অকমান অইল ব্যৱহাৰ কৰিছো দেখিছে এনেদৰে অইল ব্যৱহাৰ কৰি পৰঠাখন ভালদৰে ভাজি লম আপোনালোকে যদি ফুলা কে বনাব বিচাৰে ইয়াত অইলটো অলপ বেছিকৈ ব্যৱহাৰ কৰিব পাৰে এয়া চাওক ভালদৰে দুটা সাইড ভালদৰে ভাজি লৈছো দেখিছে এনে ধৰণে আপোনালোকে ইয়াত ঘিউ বাটাৰ ব্যৱহাৰ কৰিব পাৰে মই অইলৰ সহায়তে বনাইছো আজি এয়া চাওক মোৰ এখন পৰঠা একেবাৰে ৰেডি হৈ গৈছে এয়া দেখিছে এনেদৰে বাকি পৰঠাখিনিও মোৰ ৰেডি কৰি লম এয়া চাওক মোৰ বাকি পৰঠাখিনিও ৰেডি হৈ গৈছে এইখন মোৰ শেষৰ পৰঠা আছিল এয়া চাওক ভালদৰে এনেদৰে ভাজি ললো দেখিছে এনেদৰে ভালদৰে ভাজি ললো এয়া মোৰ পৰঠা একেবাৰে ৰেডি আপোনালোকে এবাৰ ঘৰত বনাই চাব ভাল লাগিলে মোক লাইক এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গাইস থ্যাংক ইউ আজিলৈ আহিছো